জীৱনত এগৰাকী ভাল সংগীৰ প্ৰয়োজন, যাৰ লগত মনৰ কথাবোৰ শ্বেয়াৰ কৰিব পৰা যায়। দুখবোৰ, সুখবোৰ, হাঁহিবোৰ আৰু টেনশ্যনবোৰ ভগাই ল'ব পৰা যায়। কামটো মানুহে কৰিবই লাগিব, ব্যস্ততাও মানুহক লাগে। কিন্তু ব্যস্ত দিনটোৰ পিছত ঘৰলৈ গৈ কাৰোবাৰ মৰম অকণমানৰো প্ৰয়োজন হয়। এগৰাকী সংগী আন এজনৰ বাবে সাহস হ'ব পাৰে, প্ৰেৰণা হ'ব পাৰে, জীৱনৰ অৰ্থ হ'ব পাৰে।